হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আৰু আজি অনুষ্ঠিত হৈছে 11তম মিচিং হেণ্ডলুম এক্সপ', যিখন হৈছে আপোনাৰ ডিব্ৰুগড়ৰ মিলন নগৰ খেলপথাৰত। তেন্তে চাওঁ হওকচোন মিচিং শিপিনীসকলৰ দ্বাৰা বোৱা কাপোৰ কানি আৰু যিকোনো মিচিং আমাৰ সাজ পোছাক। তেন্তে বলক ভিডিঅ'টো আপোনালোকে চাওক। এই মিচিং হেণ্ডলুম এক্সপ'খন 3 তাৰিখৰ পৰা 7 তাৰিখলৈকে আছে মিলন নগৰ খেলপথাৰত। আৰু আজি ইয়াৰ প্ৰথম দিন, আৰু প্ৰথম দিনাখনে মই গৈছিলোঁ, প্ৰায় 3টামান বজাতে পাইছিলোঁগৈ। আৰু তেওঁলোকৰ আজি প্ৰথম দিন বাবে ইয়াত তেওঁলোকৰ ষ্টলবিলাক ঠিক কৰি আছিলে। তেওঁলোকৰ মানে সাজ যিবোৰ কাপোৰ কানি মেখেলা চাদৰ আনিছে এইবিলাক চব ধুনীয়াকৈ সজাই আছিল। আৰু ৰাতিলৈকে তেওঁলোকে সম্পূৰ্ণভাৱে সজাই পৰাই সম্পূৰ্ণকৈ মানে সমাপ্ত কৰিছিলে। আৰু ইয়াৰ ভিডিঅ'টো চাই থাকিলে আপোনালোকে দেখি পাব আৰু কি কি ইয়াত অনুষ্ঠিত হয় আজি এই মেলাত। সকলোৱে আহি ফটো তুলিছে, মানে ভাল লাগে আৰু সকলোৱে ফটো তুলিছে। আৰু এনেকৈ ধুনীয়া ধুনীয়া মেখেলা চাদৰবিলাক চাই থাকোঁতে মোৰ এটা বস্তুৰ ওপৰত চকু পৰিলে, তাকে আপোনালোকক দেখুৱাওঁ। এইকেইটা চাওক দলকেইটা, ইয়াত মানে ইমান ধুনীয়াকৈ মিচিঙৰ মেখেলা চাদৰ পিন্ধাই দিছে সিহঁতক। আৰু ইফালে দৰা কইনা দৰা যেনেকৈ থাকে পৰম্পৰাগত সাজত, আৰু কইনাজনী তেনেদৰে তেওঁলোকে সজাই দিছে মানে পুতলাকেইটাত। চব বিৰাট ভাল লাগিলে। আৰু ইফালে মিষ্টাৰে চাই আছে মিবু গালুক, আমাৰ বিশেষকৈ আলি আলিগাঙত পিন্ধা হয় যিকোনো। যিসকল আমাৰ সাংস্কৃতিক দল, যিহেতু তেখেতলোকক মই অনুৰোধ জনাইছোঁ আমাৰ গেটৰ ওচৰত যে তেখেতলোকে শাৰী পাতি
সকলো শিল্পীসকলক আমাৰ মৰমৰ বাকৰি আপোনালোকৰ সংস্কৃতি দেখাবলৈ অনুৰোধ জনাইছোঁ।